মৃত্যুৰ আতংকই খেদি ফুৰিছে এখন বিশেষ গাঁওক আৰু এই গাঁওখন হৈছে ওদালগুৰি জিলাৰ উত্তৰ বোকৰাঝাৰ এই গাঁওখনত বিগত বৰ্ষত প্ৰায় বিশজনতকৈ অধিক লোক কৰ্কট ৰোগত আক্ৰান্ত হৈছে আৰু প্ৰায় পাঁচজন লোক ইতিমধ্যেই মৃত্যুৰ মুখত পৰিব লগা হৈছে আৰু প্ৰায় ষোল্লজনতকৈও অধিক লোক ইতিমধ্যে তেওঁলোক কৰ্কট ৰোগত আক্ৰান্ত হৈ আছে এইসকল হৈছে তাৰ ভুক্তভোগী লোক কাৰোবাৰ যদি দেউতাক হেৰাইছে কাৰোবাৰ মাক হেৰাইছে এইদৰে আচলতে এইসকল লোকে বিভিন্ন কাৰণতে আচলতে তেওঁলোকে তেওঁলোকে কৰ্কট আক্ৰান্ত হ'ব লগা হৈছে আৰু তাৰ ফলত ঘৰখন নিথৰুৱা হৈ পৰিব লগা হৈছে আজি কিছুদিন আগতে ইয়াৰে এজন স্থানীয় লোক মৃত্যুমুখত পৰিছে পোনে পোনে মই তেওঁৰ পৰা মই জানিবলৈ বিচাৰিম আচলতে তেওঁ কিমান দিন কৰ্কট আক্ৰান্ত হৈ আছিলে আৰু কেতিয়া তেওঁ ঢুকালে আমি গম পোৱা এবছৰ হৈছে আৰু এতিয়া মানে পৰীক্ষা কৰা এবছৰৰ পিছত পানীৰ কাৰণে হোৱা বুলি কৈছে আৰু পানী আৰু খাদ্যটো খাদ্যবিলাকৰ কাৰণে হোৱা বুলি কৈছে আপোনালোকৰ মানে ইয়াতে বিশুদ্ধ খোৱা পানীৰ নাই পানীৰ ব্যৱস্থা নাই এতিয়া নাই আৰু কিছু লোক আছে তেওঁলোকৰ পৰা মই আপোনাৰ আপোনাক জানিবলৈ চেষ্টা কৰিম কি ক'ব দাদা এইখন গাঁৱত এক মানে আপোনালোকৰ গাঁওখনৰ মৃত্যুৰ কি ইলি বুলি ক'ব লাগিব এক কথাত হয় এই ক্ষেত্ৰত আমি এটা কথাই ক'ব লাগিব বিশেষকৈ এতিয়া আমাৰ গাঁওখনত পাঁচগৰাকী ব্যক্তি ইতিমধ্যে ঢুকালে এবছৰৰ ভিতৰত এই সম্পৰ্কত আমাৰ স্বাস্থ্য বিভাগৰ ফালৰ ফালৰ পৰা কোনো ধৰণৰ খা খবৰ লোৱা হোৱা নাই ইয়াৰ মেইন লি ক'ব লাগিব আমি পানী পানীৰ যিটো উৎস আমাৰ এতিয়ালৈকে আমাৰ যিটো জে জেমৰ ফালৰ পৰা পানী যোগান ধৰিছিল সেইটো আজিলৈকে কাৰ্যক্ষম হৈ উঠা নাই এই মুহূৰ্তলৈকে আৰু আমাৰ গাঁৱৰ মানুহখিনিয়ে সাধাৰণতে আমি নলী নাদৰ পানী খায় য'ত ফ্ল'ৰাইড আৰ্চেনিক এইবিলাক যথেষ্ট পৰিমাণে থাকে ইয়াৰ গাঁওখনত আহি কোনো জনস্বাস্থ্যকাৰী বিভাগৰ পৰা কাৰিকৰী বিভাগৰ ফালৰ পৰা আমাৰ পৰীক্ষা নিৰীক্ষা চলোৱা হোৱা নাই স্বাস্থ্য বিভাগৰ ফালৰ পৰা কোনো আমাৰ ইয়াত আহি কোনো জৰীপ চলোৱা নাই এতিয়া আমি এটা কথাই ক'ব বিচাৰিম যে স্বাস্থ্য বিভাগে এই আমাৰ যিটো দুৰাৰোগ্য ৰোগ তাৰ কাৰণে তেওঁলোকৰ ফালৰ পৰা আমাৰ ইয়াতে এটা এই সজাগতা আনিব লাগে আৰু তেওঁলোকে তাৰ ফালৰ পৰা প্ৰতিষেধক হিচাপে কিবি কেনেধৰণে কৰিলে কি প্ৰতিষেধক কৰিলে আমাৰ মানুহখিনি বাচি যাব তাৰ কাৰণে তেওঁলোকৰ ওচৰত এটা অনুৰোধ তেওঁলোক যাতে সোনকালে আহি আমাৰ এই গাঁওখনৰ যিখিনি মানে মানুহ ভুগি আছে বা যিখিনি আমাৰ মানুহ বাস কৰি আছে আচলতে আতংকৰ সৃষ্টি হৈ আছে আপোনালোকৰ ঘৰৰ গাঁৱত যে ইমানজন ৰোগ আক্ৰান্ত হৈ আছে ইতিমধ্যে চাৰি পাঁচজন ঢুকালে এই কথাটো আচলতে জিলা প্ৰশাসনক আপোনালোকে অৱগত কৰিছে নহয় আচ্ছা সেইফালৰ পৰা তেওঁলোকেতো গমেই পায় ওচৰতে যিখিনি আমাৰ হেৰি হৈছে সজাগতা হৈছে বা মানুহে গম পাইছে সেইফালৰ পৰা তেওঁলোকে ইতিমধ্যে গমেই পাইছে আৰু তাৰপিছত একো ব্যৱস্থা এতিয়ালৈকে লোৱা নাই এতিয়া আমি এটাই ক'ব বিচাৰোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে যে বিশেষকৈ আমাৰ উত্তৰ বোকাঝাৰত যি পোন্ধৰশ মানুহ আছে তেখেতসকলক সম্পূৰ্ণকৈ খোৱা পানী বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা কৰে আৰু আমাৰ প্ৰত্যেকটো পৰিয়ালৰে যাতে হেল্থ চেকআপ হয় কি ক'ব এনেকুৱা এটা ডাঙৰ সমস্যা এইটো অত্যন্ত দুখ আৰু খুব আক্ষেপেৰে ক'ব লাগিব আমাৰ ইতিমধ্যে আপোনালোকে এওঁলোকে ব্যক্ত কৰিছে একেটা পৰিয়ালত তিনিগৰাকীকৈ মূল মানুহ ইতিমধ্যে ঢুকাই গৈছে কিছুদিন আগতে আন সেইটো চোবাত দুগৰাকী ঢুকাইছে এতিয়াও কেইবাজনো আক্ৰান্ত হৈ আছে কেঞ্চাৰ বেমাৰত আছে এই ক্ষেত্ৰত মই আশা মানে বিচাৰোঁ এইটো গভমেণ্টে এই ক্ষেত্ৰত জন চৰকাৰীভাৱে স্বাস্থ্য বিভাগে এটা এৱাৰনেছ কৰিব লাগে এতিয়া যিহেতু আমাৰ কেঞ্চাৰৰ কজেছ টবাকো কজেছ কেঞ্চাৰ বুলি য'ত যিটো আমাৰ কোৱা হয় কিন্তু ইতিমধ্যে যিকেইগৰাকী ব্যক্তি ঢুকাইছে বা কেঞ্চাৰত আক্ৰান্ত হৈছে তেওঁলোকে কিন্তু আমাৰ দেখাত তেনেকুৱা কোনো ধৰণৰ মাদক দ্ৰব্য সেৱন কৰা আমাৰ আমি লক্ষ্য কৰা নাছিলোঁ তো অলপ কিছুদিন আগতে মোৰ ভাইটি এটাও ঢুকাইছে তামোলৰ বাহিৰে অন্য তেনেকুৱা একো খোৱা নাছিল তো এই ক্ষেত্ৰত মই আশা কৰিছোঁ যে স্বাস্থ্য বিভাগে এটা সজাগতামূলকভাৱে এটা সজাগতা আনিব লাগে আমাৰ এই অঞ্চলটোত বিশেষকৈ নহ নতুবা কি হ'ব ইমান মানুহ হৈ থাকিব ইমান বেমাৰ হৈ থাকিব মৰি থাকিব এতিয়া এওঁলোকৰ তিনিগৰাকীকৈ সদস্য ঢুকাইছে এ এটা পৰিয়ালৰে ছয় মাহমানৰ ভিতৰতে এই অত্যন্ত দুখজনক কথা আৰু ঘৰৰ মূল মানে যিহেতু ইনকাম কৰা মানুহজন তেওঁলোকেই ঢুকাই গ'ল তে ঘৰখনত এটা বিভীষময় পৰিস্থিতিৰ সৃষ্টি হৈছে আমি আশা ৰাখিছোঁ যে এই সমস্যাটো যাতে আৰু নহয় সেইটো আশা কৰিছোঁ আৰু স্বাস্থ্য বিভাগক আমি আহ্বান জনাম আমাৰ এই অঞ্চলটোত যাতে এটা সজাগতামূলকভাৱে কিছু ব্যৱস্থা গ্ৰহণ কৰে আৰু পানীৰ কথাটো এওঁলোকে কৈছে ইতিমধ্যে পানীৰটো অত্যন্ত এটা স্পৰ্শকাতৰ বিষয় আমাৰ জে জে এমৰ যদিও কাম হৈছে এতিয়ালৈকে কাৰ্যক্ষম হোৱা নাই আমি পানী পাবলৈ সক্ষম হোৱা নাই গতিকে আমি আশা কৰিছোঁ স্বাস্থ্য বিভাগে খুব কম দিনৰ ভিতৰত আমাৰ ইয়াতে কিছুমান প্ৰতিষেধকমূলকভাৱে যাতে কিছুমান ব্যৱস্থা গ্ৰহণ কৰে সেইটো মই আহ্বান জনাম কি ক'ব মই পোনপ্ৰথমতে স্বাস্থ্য বিভাগ আৰু আমাৰ মানুহবিলাক আচলতে হেৰি হয় যে মানে তেওঁলোকে যিহেতু যিকেইজন বেমাৰী আছিল প্ৰত্যেকৰে পাকস্থলী নাইবা খাদ্যনলীত হৈছে গতিকে আমাৰ এই খাদ্যনলী আৰু পাকস্থলীটো আমি পৰিপাক যন্ত্ৰটো আমাৰ একেবাৰে বিকল হৈ যায় পানীৰ পৰাই গতিকে ভূগৰ্ভৰ আমাৰ পানীবিলাক পৰীক্ষা কৰিব লাগে আমাৰ গাঁওখনৰ এইটো জনস্বাস্থ্য কাৰিকৰী বিভাগেই হওক বা স্বাস্থ্য বিভাগেই হওক সজাগতা আনিব লাগে আৰু সকলোৰে স্বাস্থ্য পৰীক্ষা কৰোৱাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু এইখিনি যদি নকৰে মানে অনাগত দিনবোৰত ইয়াৰ পৰা হয়তো আমাৰ আৰু আৰু ইয়াৰ পৰা মানে মানে মৃত্যু কাকোৱালি ল'ব হয় এটা কথা ক'ব লাগিব যে এই স্থানত থকা এইখন ঘৰতে তিনিজন ব্যক্তি ছমাহৰ ভিতৰত ইতিমধ্যে কৰ্কট ৰোগত আক্ৰান্ত হৈ মৃত্যু হ'ল মৃত্যুমুখত পৰিব লগা হ'ল যিহেতু এই অঞ্চলত এতিয়ালৈকে যি জল জীৱন আঁচনি এক বিশুদ্ধ খোৱা পানীৰ অভিলেখী আঁচনিছিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সেই কিন্তু ধোঁৱা চাঙত উঠা পৰিণত হৈছে যিহেতু পানীৰ পাইপসমূহ পুতি থোৱা হৈছে কিন্তু তেওঁলোকে এতিয়ালৈকে বিশুদ্ধ খোৱা পানী পোৱা নাই আৰু যাৰ ফলত এইসকল লোকে সন্দেহ প্ৰকাশ কৰিছে যে বিশুদ্ধ খোৱা পানী বা বিভিন্ন কাৰণে স্বাস্থ্যৰ চিকিৎসাৰ উন্নত চিকিৎসা নোহোৱাৰ বাবে আচলতে এইসকল লোক এইদৰে আক্ৰান্ত হ'ব লগা হৈছে আৰু যাৰ ফলত প্ৰায় বিছজনতকৈ অধিক লোক আক্ৰান্ত হৈ মৃত্যুবৰণ কৰিব লগা হৈছে এই উত্তৰ বোকৰাঝাৰ গাঁৱত